চালে যে বুকুখন একদম খুন্দা মাৰি ধৰে দেই। এইবোৰ কি হৈ গ'ল ন মা? জুবিন দা আকৌ ঘূৰি নাহে নেকি? ক'তনো আহিব ল'ৰা? মানুহ এবাৰ যোৱাৰ পাছত আৰু ঘূৰি নাহে। তই লাগিলে যিমানে যি কৰ যিমানে যি নকৰ, যোন এবাৰ গ'লে আৰু কেতিয়াও ঘূৰি নাহে। হেৰা লাইট চাইট কেলে অফ কৰি লৈছা অ? দেখা নাই জানো ইমান গৰম, লাইটটো জ্বলালে যে একদম ৰ'দ দিয়া নিচিনা লাগে, সেইকাৰণে অফ কৰি লৈছো, তেতিয়া ৰুমটো ঠাণ্ডা হৈ থাকে। অ' পাপা, পূজা আগে আগে বৰ বেয়া হেৰি হৈ গ'ল ন? তাকেহে পাই, মন চনবোৰ যে একদম বেয়া লাগি আছে দেই। জুবিন, তুমি আমাক এনেকে কেলে এৰি থৈ গলা বাৰু? তোমাক গান শুনি শুনিয়ে বিহুত আমি কঁকাল ভাঙি ভাঙি নাচিছিলো। তেজেদিতো তুমি, সুখতো তুমি, দুখতো তুমি। এনেকে কেলে গলাগে আমাক এৰি? তোমাক আজিলৈকে কাষৰ পৰা লগ পোৱা নাই যদিও তুমি মোৰ হৃদয়ত আছিলা। বাৰু হোৱাটোতো নোহোৱা কৰিব নোৱাৰো, কিন্তু তোমাৰ লগত যদি কিবা অন্যায় হ'ল তেতিয়া কিন্তু তুমি ন্যায় পাব লাগিব, নহ'লেহে তোমাৰ লগৰ মহন্ত গোটেইকেইটাকে মই নেলু গছকি মাৰিম। পাপা, ভাত কেইটামান খাই লোৱাহি আহা, মায়ে মাতিছে। তুমি কালিৰ পৰা ভালকে খোৱাই নাই। নাখাওঁ তো, মোৰ ভোক চোক নাইকিয়া হৈ গ'ল আৰু গম পাইছনে? মই একেবাৰে ভাগি পৰিলো আৰু তো, মই শেষ হৈ গ'লো তো। এনেকে নকবা পাপা, আমি আছো নহয় তোমাৰ লগত। হয় বাৰু, এতিয়া কিনো কৰিবা আৰু, কিবা হ'বলগীয়া আছিলে হৈ গ'ল। ভাত কেইটামান খাই লোৱাহি আহা। তো হ'ব পাৰে মই ফং শুনি থাকো, এইবোৰ চিগমা গান শুনি থাকো, কিন্তু কোনোবা টাইমত ময়ো জুবিনৰ গানে শুনো তো। এতিয়া সেই মাতটো শুনিলে মোৰ বৰকে মনত পৰে তো, মই একেবাৰে ভাগি পৰিছো ঐ তো। হ'ব পাপা, তুমি দুখ নকৰিবা, তুমি নাকান্দিবা। তুমি কান্দিলে আকৌ মোৰ কন্দা হেৰি হ'ব। এতিয়া চবৰে দুখ লাগিছে আৰু গোটেই অসমবাসীয়ে দুখ লাগিছে। ঠিক আছে তো, মই না কন্দা, তই আকৌ মোক চাই কান্দিব নালাগে দেই তো। মই মানে চব চালো আকৌ তোৰ চকুত চকু পানী চাব নোৱাৰো। বাৰু বৈ তোৰ নামতে ভাত কেইটামান খাই দিওঁ বৈ। আহা, নেখালে আকৌ দুৰ্বল হৈ যাবা নহয়, বেমাৰ হ'ব। তুমি মোৰ আছা, আকৌ তোমাৰ বেমাৰ হ'লে কেনেকে হ'ব? মোৰ তৌটো বৈ খাম বৈ। তৰা জ্বলা কাষত নিহাৰিকা তুমি মই তোমাৰ। তৰা জ্বলা কাষত নিহাৰিকা তুমি মই তোমাৰ। চকুৰে পোহৰ বিজুলি হৈ চুমেহি মোক, মোৰ পৃথিৱী যেন চিৰ নতুন তুমি এষাৰ মাতিলে। দুচকুৰে নীলাৰে। পাপা ল'ৰা, তই যে এইবোৰ শুনি থাক ৰাতি হলে বা মোবাইলত যে লগাই থ, শুনি শুনি মোৰো মুখস্থ হৈ গ'ল ঐ, মোৰো ভাল লাগিছিলে শুনি। এতিয়া এইবোৰ কি হৈ গ'ল দেখিছাই নহয়। জুবিন দা গ'লগে, কিন্তু গানবোৰ থাকি গ'ল। এতিয়া গানবোৰৰ মাজতে জুবিন দাক বিচাৰি ল'ব লাগিব। সঁচাকে দে ল'ৰা, বহুত দুখ পাইছো মনত। মানুহ এনেকে হঠাৎ নাইকিয়া হৈ গ'লে মোৰ বহুত দুখ লাগে। এতিয়া দোকানো বন্ধ কৰিবলৈ কৈছে এইকেইদিন। এইকেইদিন চব বন্ধ থাকিব। মই জুবিন দা কিমান ডাঙৰ ফেন আছিলো ভাবি তহঁতি কি ফেন? মই ফেনতকৈ ফেন। জুবিন দাৰ কাৰণে মই মৰি যোৱা মানুহ হয়। বুজিছো তোৰ কথা। আমিওতো জুবিন দাৰ ফেন, কোননো নহয় জুবিন দাৰ ফেন। গোটেই অসমবাসীয়ে জুবিন দাৰ ফেন। বহুত কষ্ট পাইছো আজি মই মনত, বহুত কষ্ট। মই কৈতো নানাই মায়ে মোক মাৰি টিকাত থেয়া পাতি দিলেও মই ইমান কষ্ট নাপাওঁ। ঐ হগা গেলা, হ'ব তই ধৈৰ্য ধৰ, আমি সকলো আছো নহয়। তহঁতি থাকিলে কি হ'ব, জুবিন দাই নাই, খাওঁ গা পায়ে। হয় নেকি? কেইটা বজাত? সন্ধিয়া 5 বজাৰ পৰা আমাৰ সেই নামঘৰৰ ওচৰত।
ভালেই বাৰু দিয়া। বাকী সকলোকে ক'লানে ধমেশদাহঁতক? ধমেশদাহঁতকহে নাই কোৱা। আপুনি যাব নেকি? কৈ দিবচোন। বাৰু দিয়া, মই কৈ দিম। তুমি খালি বাকীবোৰক ক'বা দেই, সকলো আহিব লাগিব। ঠিক আছে, আহিছোঁ দিয়ক। তোমাৰ বুকু নিগৰি নামে ৰূপহী ফাগুন দুচকুৰে নীলাৰে। জয় জুবিন দা। Up to 80% off. Meesho Mega Sale starts 19th September. Download now. A few moments later. হয় নেকি? ভালেই হ'ল বাৰু। মই তাকে ভাবি আছিলো বোলো সকলোতে শ্ৰদ্ধাঞ্জলি জনাইছে, আমাৰ গাঁৱৰ ৰাইজেও মিলি জনাব লাগিছিলে। সেয়াই, আজি সন্ধিয়া 5 বজাত যাবলৈ কৈছে সকলোকে। মই বোলো আপোনালোকক ক'লে নাই কোৱা বুলি ক'লে মই গুচি আহিলোঁ ক'বলৈ। মোলেছত দেখিছনে আজিকালি মানুহবোৰ কেনেকে পটক গুচি গৈছে? গাঁৱৰে দেখিলো 4জন 5জন, তাৰ পাছত এতিয়া আমাৰ এই জুবিন। সঁচাকে দেই, আজিকালি যে কাৰ লগত কেতিয়া কি হৈ যায় কোনেও ক'ব নোৱাৰে। অসমৰ ডাঙৰ সম্পদ এটা হেৰুৱালো মোলে